এই দুয়োজন সাংবাদিকক ভুলতেও বিশ্বাস নকৰিব। এটা ফেচবুক পোষ্টৰ পিছতে ৰহস্য ফাদিল হ'ল এই দুয়োজন সাংবাদিকৰ। সাংবাদিক প্ৰশান্ত ৰাজগুৰু কিয় গৈছিল তাজ বিমানতালৈ? হে দোস্ত, ৱেলকাম বেক টু আপোনাৰ আপোন চেনেল এছামিজ বইন শিলচৰ। বন্ধুসকল, কিছুদিনৰ পৰা মই আপোনালোকক জনাই আছোঁ সাংবাদিক নিতুমণি শইকীয়াৰ বিতৰ্কৰ প্ৰতিটো আপডেট। এইবাৰ সাংবাদিক প্ৰশান্ত ৰাজগুৰু বিপদত পৰিছে, তাৰ লগতে নিতুমণি শইকীয়াও আছে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোকে কথা, যদি আহে আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ভিডিঅ'বোৰৰ প্ৰতিটো আপডেট সকলোতকৈ আগতে আপুনি পাবলৈ কাষৰ ঘণ্টি বাটনটো দবাই দিব। এই ভিডিঅ'টোত যিবোৰ বাইট দিয়া যাব, বাইটবোৰ ফেচবুকৰ পৰা হেলোৱা হৈছে, এয়া মোৰ নিজা বাইট নহয়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সাংবাদিক পংকজ দুৱাৰাই কৈছে, অসমৰ সাংবাদিকৰ স্বৰূপ ৰাইজে বুজক। 16 আগষ্ট 2022 অসম চৰকাৰৰ জনসংযোগ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই গুৱাহাটীৰ সকলো সংবাদ গোষ্ঠীৰ সম্পাদকক আমন্ত্ৰণ কৰিছিল লগে ভাগে তাজ ভিৱান্তাৰ হোটেলত সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিবৰ বাবে। সেই হিচাপত নিৰ্ধাৰিত দুপৰীয়া 1 বজাত হোটেলত উপস্থিত হ'বগৈ লাগিছিল আমন্ত্ৰিত সংবাদ গোষ্ঠীৰ সম্পাদক বা তেওঁলোকৰ প্ৰতিনিধিসহ 40 গৰাকীমান সাংবাদিক। কিন্তু গুৱাহাটীত চেলেকা সাংবাদিকৰ সংখ্যা এনে হাৰত বৃদ্ধি হৈছে যে বিনা আমন্ত্ৰণে হোটেলত উপস্থিত হ'লগৈ মুক্ত সাংবাদিকৰ পৰাস্থা প্ৰিভৰ্তাৰলৈকে বহুসংখ্যক সাংবাদিক। ফলত অনুষ্ঠানত উপস্থিত সাংবাদিকৰ সংখ্যাই শতক অতিক্ৰম কৰিলে। খোৱা পৰ্বৰ আগে আগে আৰম্ভ হ'ল মন্ত্ৰী আৰু সাংবাদিকৰ মত বিনিময় অনুষ্ঠান। আলোচনাত কি মত বিনিময় হ'ল জানেনে? সাংবাদিকসকলে ক'লে, চৰকাৰী শিক্ষকক সাংবাদিকতা বন্ধ কৰিবলৈ যি কঠোৰ নিৰ্দেশ দিছে, সেই সিদ্ধান্তক চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগে। চৰকাৰে যদি সাংবাদিকৰ এই সিদ্ধান্ত মানি লয়, তেনেহ'লে সম্পাদক সাংবাদিকসকলে চৰকাৰ বিপদত পৰিব পৰা কোনো বাতৰি পৰিৱেশন নকৰে। সম্পাদকসকলৰ মতে, শিক্ষকসকলক যদি সাংবাদিকতা কৰিবলৈ দিয়া নহয়, তেনেহ'লে বোলে গুৱাহাটীৰ বহু সংবাদ গোষ্ঠী মৰিয়াই যাব। এতিয়া বুজি পালেনে অসমৰ সাংবাদিকসকলে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কথা কিমান চিন্তা কৰে? চৰকাৰী শিক্ষকে সাংবাদিকতা কৰাৰ অৰ্থই হ'ল বিদ্যালয়ত পাঠদান নকৰি পাঠদানৰ সময়ছোৱাত তলৌ তলৌকৈ সংবাদৰ পিছত মন্ত্ৰী MLAৰ পিছত ঢপলিয়াই ফুৰা। গতিকে ইয়াৰ দ্বাৰা ক্ষতিৰ সন্মুখীন হয় ছাত্ৰ সমাজ। সবাতোকৈ মন কৰিবলগীয়া কথা হ'ল, চৰকাৰী শিক্ষানুষ্ঠানৰ শিক্ষকক সাংবাদিকতা কৰিবলৈ মন্ত্ৰীক হেঁচা দিয়া ব্যক্তিসকলৰ ভিতৰত আছিল প্ৰাগ নিউজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰু, প্ৰশান্ত জ্যোতি বৰুৱা, প্ৰাণজিত শইকীয়াৰ দৰে নিজকে সমাজ সচেতন ব্যক্তি বুলি জাহিৰ কৰি থকা সাংবাদিক। এনেকৈ জ্যেষ্ঠ সাংবাদিক পংকজ দুৱাৰাই নিজৰ ফেচবুকত এই পোষ্টটো কৰাৰ পিছতে বহুত লোকে কমেণ্টত নিজৰ মতামত দাঙি ধৰিছে। এইদৰে সাংবাদিক পংকজ দুৱাৰাই প্ৰমাণ সহকাৰে নিজৰ ফেচবুকত আপলোড কৰিছে এনেকৈ। তাৰপিছতে কমেণ্টত কি ক'লে চাওক। ৰাজীৱে ক'লে, ভণ্ড নীলাজ সাংবাদিক, ধিক্কাৰ দিছোঁ। অজয় ক'লে, চৰকাৰী শিক্ষকে ক'ত চৰকাৰৰ বিৰুদ্ধে মাত মাতিব। ভুৱনেশ্বৰে ক'লে, প্ৰশান্ত ৰাজগুৰু বৰ সুবিধা লোৱা মানুহ, অথচ ভাল লোকৰ মিত্ৰ। দীপাংকৰে ক'লে, প্ৰশান্ত ৰাজগুৰুও এনেকুৱা। কামাল আহমেদে ক'লে, আপুনিও যে মানুহ আৰু, এইবোৰ কথাও ধৰেনে? কাৰণ সৰহসংখ্যক সাংবাদিকে দেখোন সাংবাদিকতা বিসৰ্জন দি সুবিধাবাদী সাম্প্ৰদায়িকতাকে প্ৰফেশ্যন হিচাপে গ্ৰহণ কৰিছে, আৰু যিটো সৰ্বসাধাৰণে বুজি উঠিছে। গণেশ ডেকাই ক'লে, এনেকুৱা সাংবাদিকৰ বাবেই চৰকাৰে বিনা দ্বিধাই সকলো কাম কৰিব পাৰে। উত্তম কলিতাই ক'লে, আজিৰ সমাজত সৰহসংখ্যক শিক্ষক আৰু সাংবাদিক সুবিধাবাদী দায়িত্বশীল দালাল। বিদ্যুৎ চুটিয়াই ক'লে, এওঁলোকে গণতন্ত্ৰৰ বাটত প্ৰধান হেঙাৰ। এজনী মহিলাই ক'লে, স্পষ্টবাদী মতামতে সুখী কৰিলে। বন্ধুসকল, এতিয়া এনেধৰণে গৰম হৈ পৰিছে ফেচবুক। পংকজ দুৱাৰাই প্ৰমাণ সহকাৰে যেতিয়াই ফেচবুকত আপলোড কৰিছিল, তাৰপিছতে এনেকৈ কমেণ্টত উভতি ধৰিছে প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়াক। এতিয়া প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়াই কি স্পষ্টীকৰণ দিয়ে সেইটো লক্ষণীয় হ'ব। প্ৰশান্ত ৰাজগুৰুৰ যি স্পষ্টীকৰণ দিয়ে, সেই স্পষ্টীকৰণটো সকলোতকৈ আগতে আপুনি পাবলৈ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ৰাখক, আৰু ভিডিঅ'টো সকলোতকৈ আগতে আপুনি পাবলৈ কাষৰ ঘণ্টি বাটনটো দবাই দিব। পুনৰ কৈছোঁ, যিবোৰ বাইট মই দিছোঁ, বাইটসকল ফেচবুকৰ পৰা হেলোৱা হৈছে, এয়া মোৰ নিজা বাইট নহয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আহোম।